হয় চাওক আমি যোৱাকালি নিশাৰে পৰা ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰি আছিলোঁ আৰু প্ৰতিটো মুহূৰ্তৰ খবৰ দি গৈছিলোঁ যে গড়ভঙা বনাঞ্চলত কিদৰে এটা হত্যাকাণ্ড সংঘটিত হৈছিলে যি হত্যাকাণ্ডত আমি প্ৰাথমিক পৰ্যায়তে উল্লেখ কৰিছিলোঁ যে চুৰীৰ কথা আৰু পৰৱৰ্তী পৰ্যায়ত আৰক্ষীয়ে নিশ্চিত কৰিছিলে যে তাত পিষ্টল ব্যৱহাৰ হোৱাৰ কথা আৰু নিশা দুই বজালৈকে তাত সেই স্থানত আৰক্ষীৰ চি আই ডি দল আছিলে ফৰেঞ্চিক দল আছিলে গড়চুক আৰক্ষী দল আছিলে আৰু সমান্তৰালভাৱে ৰাণী আৰক্ষী চকী আৰু আজাৰা আৰক্ষী থানাৰ লোক আহি উপস্থিত হৈছিলে বিশেষকৈ এই গোটেই ঘটনাত যদি চোৱা যায় দুজন লোক আঘাতপ্ৰাপ্ত হৈছে এজন মৃত্যুমুখত পৰাৰ সমান লভাৱে আন এগৰাকী এতিয়াও সংকটজনক অৱস্থাত গুৱাহাটী মহানগৰীৰ এক্সেল কেয়াৰ হস্পিটেলত চিকিৎসাধীন হৈ আছে আৰু চিকিৎসাধীন হৈ থকা লোকজনৰ নাম হৈছে ৰোজ আহমেদ তেওঁৰ ঘৰ হৈছে শোণিতপুৰত আৰু সমান্তৰালভাৱে যিগৰাকী যুৱক মৃত্যুমুখত পৰিছে তেওঁৰ নাম হৈছে সমৰ বড়ো তেওঁৰ বাসগৃহ বেহাৰবাৰীত কিন্তু বিয়া কৰাইছিলে সোণাইঘুলিত আৰু সোণাইঘুলীতে তেখেতে থাকিবলৈ লৈছিলে এই মুহূৰ্তত কেইবাটাও তথ্য পঢ়লৈকে আহিছিলে বিশেষভাৱে প্ৰথমটো তথ্য যি উল্লেখ কৰোঁ যে বাহনখনৰ যি এক্সেলেটাৰ আছে এক্সেলেটাৰৰ সমীপত পইণ্ট টু যাই গুলী দুটাকৈ সজীৱ বুলি উদ্ধাৰ কৰিছে যি দুটা গুলী উদ্ধাৰ কৰিছে দুটাকৈ সজীৱ বুলি উদ্ধাৰ হৈছে উদ্ধাৰ হোৱা গুলী দুটা যদি চাইজ উল্লেখ কৰি দিওঁ তেতিয়াহ'লে পইণ্ট টু আৰু সমান্তৰালভাৱে বুকুৰে তেখেতৰ বুকুৰ এই মা জংশৰে যিখন আমি ফটো লাভ কৰিছোঁ বা আৰক্ষীৰ বিশ্বস্ত সূত্ৰই সদৰি কৰিছে যে মা জংশৰে গুলী ভেদি গৈছিলে আৰু পিছফালেৰে সেই গুলীটো ওলাই গৈছিলে পইণ্ট টু গুলি আছিলে বুলি উল্লেখ কৰিছে আৰু সমান্তৰালভাৱে এখন চুৰি উদ্ধাৰ হৈছে এই স্থানত আৰু এই যিখিনি কাইকুলী তল আছে বা কান্ধুলী তল আছে কান্ধুলী তলৰ সমীপতে এখন চুৰি মৰা ফটো পোৱা গৈছে অৰ্থাৎ চুৰিও মৰা হৈছিলে আৰু সমান্তৰালভাৱে গুলীচালনা কৰা হৈছিলে এই গোটেই ঘটনা সংঘটিত হৈছিলে ঠিক চাৰে তিনি বজাৰ পৰা চাৰি বজাৰ ভিতৰত সন্দেহ কৰি লোৱা হৈছে বিশেষকৈ ডেৰ বজাত বাহনখন প্ৰৱেশ কৰিছিলে বাহনখন প্ৰৱেশ কৰাৰ সময়ত পংকজ কলিতা নামত প্ৰৱেশ কৰিছিলে তাৰ বিপৰীতে বাহনত দুজনকৈ যুৱক গৈছিলে এজন হৈছে সমৰ বড়ো আৰু আনজন যিগৰাকী ইতিমধ্যে চিকিৎসাধীন অৱস্থাত আছে তেওঁৰ নাম ৰ'জ আহমেদ আৰু এই সমান্তৰভাৱে যিহেতু পংকজ কলিতা নামত চহী কৰা হৈছিলে পংকজ কলিতা প্ৰকৃততে কোন হয় সেই লৈ ইতিমধ্যে আৰক্ষীয়ে বিচাৰ সোচাৰ আৰম্ভ কৰিছে তদন্ত কৰিছে যদিও গড়চুক আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়া গৈছিলে এছ চি পি গৈছিলে কিন্তু গড়চুগৰ আৰক্ষীৰ অধীনত নপৰাৰ বাবে নিশাৰ ভাগতে সেইসমূহ সামগ্ৰী উদ্ধাৰ কৰা সামগ্ৰীসমূহ হস্তান্তৰ কৰিছে এতিয়ালৈকে আৰক্ষীয়ে তিনিটা মোবাইল ফোন উদ্ধাৰ কৰিছে সমান্তৰালভাৱে আমি উল্লেখ কৰিব বিচাৰিছোঁ দুজাই হোলী সজীৱ গুলী উদ্ধাৰ কৰিছে সজীৱ গুলিৰ যদি চাইজৰ কথা উল্লেখ কৰোঁ পইণ্ট টু আৰু সমান্তৰালভাৱে এখন চুৰী উদ্ধাৰ কৰিছে যিখন চুৰী ভিতৰ ভাগত তেওঁক আক্ৰমণ কৰা হৈছিলে আৰু বাহনখন ইতিমধ্যে জব্দ কৰা হৈছিলে বাহনখনৰ নাম্বাৰ আছিলে এ এছ জিৰ' ওৱান কিউ চি এইট ডাবল নাইন ফ'ৰ আৰু এই বাহনখন আছিলে সোণাই ঘূলিৰে আন এগৰাকী মহিলাৰ যাৰ সেতৰ নাম হৈছে দীপ্তি ডেকা দীপ্তি ডেকাৰ স্বামী কমল গগৈয়ে যোৱাকালি মন্তব্য দিছিলে যে এই বাহনখন বিগত সাত মাহ ধৰি এইগৰাকী সমৰ বড়োৱে চলাই আছিলে আৰু মাহিলী ষোল্ল হাজাৰ পাঁচশ টকাকৈ দি আছিলে সমৰ বড়ৈয়ে প্ৰত্যেকদিনা বাহনখন চলাই নিজে পোহপাল দি গৈ আছিলে আৰু সমান্তৰালভাৱে সমৰ বড়োৰ বাহনখন ৰেপিড' এপছ আৰু যি ধৰণৰ মা কামাখ্যা এটা এজেঞ্চিৰ অধীনতহে চলিছিলে আৰু যোৱাকালি মা কামাখ্যা এজেঞ্চিৰ জৰিয়তেৰে অফলাইনযোগে এজন লোকে বুক কৰাৰ কথা উল্লেখ কৰিছিলে প্ৰায় দুপৰীয়া ডেৰ বজাৰ পৰা দুই বজাৰ ভিতৰত আৰু সেই লোক দুজনৰ কথা এজন মেঘালয় বুলি উল্লেখ কৰা হৈছে আৰু আনজন অৰুণাচলৰ বুলি কোৱা হৈছে হিন্দী ভাষাত কথা পাতি থকাৰ কথা উল্লেখ কৰিছিলে এই প্ৰকৃততে হত্যাকাণ্ডত মেঘালয় অৰুণাচলৰ কথা সাঙুৰ খাইছে বা প্ৰ চুৰিৰে হত্যা কৰা হৈছে পিষ্টল ব্যৱহাৰ কৰা হৈছে ৰোজ আহমেদ নামৰ আন এজনক অৰ্ধ উলংঘ অৱস্থাত উদ্ধাৰ কৰা হৈছে পংকজ কলিতাৰ নামত চহী কৰা হৈছে প্ৰকৃত পংকজ কলিতা কোন বা ৰোজ আহমেদে কিয় তাত অৰ্ধ উলংঘ হৈ পৰি ৰ'ল তললৈকে কিয় এই গোটেই ঘটনা সংঘটিত হ'ল আৰক্ষীৰ নিজে একেবাৰে যদিহে ক্ষুদ্ৰ ক্ষুদ্ৰভাৱে তদন্ত কৰে তেতিয়া সেই পৰলৈকে আহিব কিন্তু এই মুহূৰ্তত আৰু এটা কথা উল্লেখ কৰিব বিচাৰিছে বাহনখন যিহেতু গড়ভঙাৰে উঠি গৈছিলে আৰু যেতিয়া এই গোটেই ঘটনা সংঘটিত হৈছিলে বাহনখন পুনৰ লখৰা অভিমুখে আছিলে অৰ্থাৎ লখৰা অভিমুখে নামি থকা পথতে এই বাহনখন উদ্ধাৰ কৰা হৈছে আৰু বাহনখন আৰক্ষী আন এটা তথ্যও দিছে যে বাহনখন ওপৰৰ পৰা পেলাই দিবৰ বাবে যত্ন কৰিছিলে যাৰ ফলত বাহনখন ঠেলি নি এটা ফাললৈকে নিছিলে হয়তো পাহাৰৰ পৰা নাম তললৈকে নাম দল নামনিৰ যি দ আছে দলৈকে পেলাই দিলেহেঁতেন কিন্তু সেই দলৈকে পেলাই দিব নোৱাৰিলে বিশেষকৈ গাড়ীখন হেণ্ডব্ৰেক লাগি আছিলে আৰু আমি যি ফটো লাভ কৰিছিলোঁ সেই ফটো দেখিছোঁ যে সেই বাহনখনত গেৰ লাগি আছিলে গেৰ লাগি থকাৰ বাবে নামি নমাই দিব নোৱাৰিলে কিন্তু এইখিনি মুহূৰ্তত কেইবাটাও প্ৰশ্ন হৈছে এই গোটেই ঘটনা কিয় সংঘটিত হ'ল যদি টকা পইচা বা আ অলংকাৰ বা তেনেকুৱা ধৰণৰ কথা আছিলে তেতিয়াহ'লে যিহেতু চমৰবোৰৰ মৃত্যু হৈছে তেখেতৰ গলত এডাল সোণৰ চিন পিন্ধি আছিলে সেই সোণৰ চিনডাল নিয়া নাই হাতত তেখেতৰ মানি বেগ দেখিবলৈ পোৱা গৈছে মোবাইল ফোন দেখিবলৈ পোৱা গৈছে বা কাণত তেখেতে কাণফুলি পিন্ধিছিলে সোণ পিন্ধিছিলে এইসমূহ সামগ্ৰী নিয়া নাই তাৰ পৰা অনুমান কৰিব পাৰি যে এয়া কোনো ধৰণৰ টকা পইচাৰ লেনদেন নহ'ব পাৰে কিন্তু আন এটা দিশ আৰক্ষীৰ ফালৰ পৰা কোৱা হৈছে যে এয়া হয়তো প্ৰেম কাহিনী হ'ব পাৰে কাৰণ যিহেতু এবছৰ পূৰ্বে এইগৰাকী যুৱকে বিয়া পাতিছিলে আৰু তেখেতৰ হাতত লিখা আছিলে এলন বাট আই এম হেপ্পী বুলি এটা টেটু দেখিবলৈ পোৱা গৈছিলে আৰু ৰ'জ আলীয়ে যদিও আমি ৰ'জ আলি ইতিমধ্যে কিছু তথ্য লাভ কৰিছোঁ যে रोज आलिता वाशिंग सेंटर তেখেতে চাৰ্ভিচ চেণ্টাৰ আছে বুলি আমি খবৰ পাইছোঁ এইটো ৰ'জালি গোটেই ঘটনাত জড়িত নেকি বা ৰ' আলি কিয় অৰ্ধ উলংঘভাৱে উদ্ধাৰ হ'ল যিহেতু সম্প্ৰতি তেখেতে আই চি ইউ টেক্সেলিকে হাস চিকিৎসাধীন হৈ আছে কোনো কথা সদৰি কৰিব পৰা নাই সেয়েহে গোটেই ঘটনাখিনি পৰলৈকে অহা নাই আৰু সমান্তলভাৱে পংকজ কলিতা কোন বাহনখন বেহাৰবাৰীৰ পৰা যোৱা বুলি উল্লেখ কৰিছিলে যিহেতু বন বিভাগৰ নিয়ম আছিলে যে যোন কোনো লোকে যি গৰভঙা বনাঞ্চলত প্ৰৱেশ কৰে তেতিয়াহ'লে প্ৰৱেশদ্বাৰত তেখেতসকলে সকলো তথ্য পাতি লয় ফোন নম্বৰ লয় কালি তাত যিটো ফোন নম্বৰ ব্যৱহাৰ কৰা হৈছিলে সেই ফোন নম্বৰটো যদি চোৱা যায় কোনো ধৰণৰ বৈধতা পোৱা নাই বিশেষকৈ আমি ট্ৰুকলাৰত চাইছিলোঁ বা অন্যান্য যিসমূহ এপছ আছে তাত কিন্তু কোনো ধৰণৰ চাৰ্জিং লোৱা নাই আৰক্ষীৰ ফালৰ পৰা সেই নম্বৰটো টেষ্ট কৰাৰ বাবে যত্ন কৰিছে কিন্তু কাৰো নামত এতিয়ালৈকে সেই ডিটেক্ট কৰিব পৰা নাই যে সেই প্ৰকৃত চিমখন কাৰ নামত আছে বা কোনে ব্যৱহাৰ কৰিছিলে এটা পৰ্যায়ত আৰক্ষীয়ে ধাৰণা কৰিছে যে এই চিমখন মাত্ৰ এটা সপ্তাহ পূৰ্বেহে মুকলি কৰা হৈছিলে অৰ্থাৎ এই চিমখন এক্টিভ কৰাইছিলে এক্টিভ কৰাইছিলে এনেধৰণৰ কাম কাজৰ বাবে হয়তো তেখেতসকলে এই এই প্ৰি প্লেন কৰি এই ঘটি ঘটনা হত্যাকাণ্ড সংঘটিত কৰাৰ কথা আৰক্ষীয়ে স্থাপৰ কৰিছে কিন্তু এই গোটেই ঘটনাত পিষ্টল এতিয়ালৈকে উদ্ধাৰ হোৱা নাই কিন্তু সজীৱ বুলিও উদ্ধাৰ হৈছে দুটাকৈ এটা খালী কাট্টিজ উদ্ধাৰ হৈছে আৰু সমান্তৰালভাৱে চুৰি উদ্ধাৰ হৈছে এই গোটেই ঘটনা কিয় সংঘটিত হ'ল আৰক্ষীৰ সূক্ষ্ম তদন্ততহে কিন্তু পোহৰলৈকে আহিব যদিও কালিৰ দিনটোত গড়চোক আৰক্ষীৰ লোক উপস্থিত হৈছিলে চি আই ডিৰ লগ উপস্থিত হৈছিলে ফৰেঞ্চিকৰ দল উপস্থিত হৈছিলে বন বিভাগৰ লোক উচ্চ পৰ্যস্ত বিষয়া উপস্থিত হৈছিলে কিন্তু এই গোটেই ঘটনা যিহেতু যি আজৰা থানাৰ অধীনত থকা ৰাণী আৰক্ষী চকীৰ অধীনতহে পৰে সেই ৰাণী আৰক্ষী চকীলৈকে হস্তান্তৰ কৰা হৈছে নিশাই এল্ট' বাহনসহ এই যিখিনি সামগ্ৰী উদ্ধাৰ হৈছে তাত থৈ দিয়া হৈছে আৰু এতিয়া আৰক্ষীৰ সূক্ষ্ম সূক্ষ্ম তদন্ততহে পোহৰলৈকে আহিব যে সমৰ বড়ো কিয় সত্য কৰা হ'ল আৰু কোনে হত্যা কৰিলে আৰু এই যেতিয়া গোটেই ঘটনা পঢ়লৈকে আহিব তেতিয়াহে গম পোৱা যাব প্ৰকৃত সত্যৰ কথা